এটা চমু বাণিজ্যিক বিরতির পিছত আমি পুনৰ ঘূৰি আহিছো হঠাৎ অনুষ্ঠানৰ মাজলৈ। মই ঋতুস্মিন শর্মা, আজি মোৰ সৈতে কেইবাগৰাকী কণমানি কণমানি অতিথি আছে, সকলোৱে চিনাকি। পুনৰবাৰ কৈছোঁ, আমাৰ লগত আছে ডিম্পী, পন্যাসী জিনুমণি আৰু নতুন অতিথি আমাৰ প্ৰজ্ঞাশ্ৰী। ডিম্পী, কি নাম, পুৰা নামটো কি? প্ৰজ্ঞাশ্ৰী বুঢ়াগোহাঁই। প্ৰজ্ঞাশ্ৰী বুঢ়াগোহাঁই, প্ৰজ্ঞাশ্ৰী বুঢ়াগোহাঁই আমাৰ মাজত আছে। বিৰতিলৈ যোৱাৰ পূৰ্বে আমি খুব ধেমালি কৰিলোঁ, খুব ধুনীয়া ধুনীয়া কথা পাতিলোঁ, শান্তন দাই খুব ধুনীয়া ধুনীয়া কথাও ক'লে, হাচিনো আছে আমাৰ মাজত। কিন্তু বিৰতিলৈ অহাৰ পিছত ডিম্পীয়ে আক্ষেপ কৰিছে যে তাইক মই গান গাব নাই দিয়া বোলে। মই কেতিয়া কৰিলোঁ আপুনি এনেই কৈছে? তুমি কোৱা নাছিলা এবাৰ মোক গাব দিব বুলি কৈছিলা নাই? এই নাই কোৱাহে, সঁচাকৈ নাই কোৱা। মই সঁচাকৈ নাই কোৱা? সঁচাকৈ নাই কোৱা। এতিয়া মই এতিয়া যদি মই তুমি মই তোমাক কওঁ এটা গান শুনোৱা, তুমি শুনাবা? শুনাম। কি শুনাবা? অনিমা চৌধুৰী বাইদেউ ভাবিছিলোঁ লিখোঁ বুলি। ইমান ধুনীয়া গান, এইবিলাক গান তুমি শুনা শুনা। চান্তন দা, ইমান মানে সৰু সৰু ছোৱালী অনিমা চৌধুৰী গান গাইছে, দীপালী বৰঠাকুৰৰ গান ইমান মুখস্থ। এইটো কিন্তু টান গান দেই, এতিয়া আমি শুনো তেওঁ মানে কিমান ভালকৈ গানটো উপস্থাপন কৰিব পাৰে। ডিম্পীটো গাবই, কথাই নাই, হাঁহিটোৱে কয় ভাল গাব বুলি, তাই হাঁহিয়ে লৈ যায়। আচলতে উল্টা কৰিব লাগিছিলে, এংকৰ তুমি চেঞ্জ হৈ যাব লাগিছিলে। ঠিক আছে, আমি চান্তনাৰ কথা মতে আমি বিৰতিৰ পিছত আকৌ ঘূৰি আহিছোঁ হঠাৎ অনুষ্ঠানটোৰ নাম। তুমি কেনেকৈ ঘূৰি আহিবা কোৱা, এংকৰিং কৰাচোন আজি তুমি? আজি মই ডিম্পী, তুমি ঋতুস্মিন শৰ্মা, কোৱা। কোৱা, চমু বিৰতিৰ পাছত আপোনালোকক স্বাগতম জনাইছোঁ হঠাৎ অনুষ্ঠানলৈ। মই নাজানো, ইমান নাজানা আকৌ, কিন্তু মোৰ বিচাৰ এই তাই জিনুমণিয়ে পাৰিব। আচ্ছা জিনুমণিয়ে, এবাৰ কোৱাচোন তুমি এটা ঋতুস্মিন দাদাই যেনেকৈ তোমাক বাণিজ্যিক বিৰতিৰ পিছত আকৌ পুনৰ আজি জিনুমণি ঋতুস্মিন শৰ্মা, মই জিনু উল্টা কৰি দিছোঁ, মই জিনুমাইক উল্টা কৰি দিছোঁ, ঋতুস্মিনৰ ঠাইত মই জিনুমাইক লৈ গ'লোঁ। এতিয়া জিনুমাই ঋতুস্মিনৰ হৈ কেনেকৈ ক'ব আমি চাম। প্ৰিয় দৰ্শক, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই সুন্দৰ অনুষ্ঠান হঠাৎৰ মাজলৈ। আকৌ পুনৰ আমি এই গীতৰ অনুষ্ঠানৰ মাজলৈ ঘূৰি যাব খুজিছোঁ। ডিম্পী, তুমি আমাক এটি তুমি অনিমা চৌধুৰী বাইদেউৰ গীত গাম বুলি কৈছিলা ন, তেওঁৰ ধুনীয়া গীত এটি আমাক শুনোৱা। ভাবিছিলো লিখো বুলি চিঠি তোমালৈ, নাপালো যে কথা বিচাৰি, মই নাপালো যে কথা বিচাৰি, ভাবিছিলো লিখো বুলি চিঠি তোমালৈ, নাপালো যে কথা বিচাৰি, মই নাপালো যে কথা বিচাৰি, আগো গোৱা। 1 2
ধুনীয়া গাইছা দিব্যী, আৰু মোৰ ভাল লাগিছে যে ইমান সৰু ছোৱালীজনী তুমি অনিমা বাইদেউৰ গান ইমান ধুনীয়া মুখস্থ আছে। আমাৰ ৰহিলা বাইদেউৱে গানটো শুনি কেনেকুৱা পালে বাৰু? হে তেৰি, তই যে এনেকুৱা মজা গাইছা, মোৰ যে শুনি পেলাই একদম দেহ মন একেবাৰে নুম থিয়ৰি থিয়ৰি কঁপিছে আৰু, একেবাৰে বুজিবকে পৰা নাই আৰু, তোৰ মাতটোনো কোনে কোনে চৰ্জিছিলে আৰু। বৰ বৰ ধুনীয়া লাগিছে দেই। পন্যাসী ঠাণ্ডা হৈ আছে বহুত দেৰি, আৰু শান্তন নামৰ ক'লোঁ আটাইকেইজনী লখিমপুৰ, এজনীয়ে ভাল গালে ইজনীয়ে বেয়া পায় কিন্তু, হয়নে? হয় বোলে, কোনে হয় ক'লে? কি হ'ব মস্ত মস্ত কৰিলে কি হ'ব? ধেমালিকে কাজিয়া কৰি আছে যদিও সঁচাকে কাজিয়া কৰি আছে কিন্তু আমি গান শুনো পন্যাসী, গানেৰে উত্তৰ দিয়া তুমি, হাতেৰে নহয়। শান্তন দা, আজিকালি মন্তুমণি, নীল আকাশ, আশ্চৰ্য, মানে আপুনিও এইটো ইণ্ডাষ্ট্ৰীত আছে, হঠাৎ ইমান জনপ্ৰিয় হৈ পৰিছে। আমি যেতিয়া গাঁৱে গাঁৱে ঘূৰি ফুৰোঁ, নীল আকাশ, কুসুম কৈলাশ, মন্তুমণি, আশ্চৰ্য, সিহঁতে কিন্তু হঠাৎ মানে ইমান জনপ্ৰিয় হৈ গৈছে। মই ভাবি আছিলোঁ মানে কি এনেকুৱা এটা চেঞ্জেছ আহিব আহিব মনে কৈ আছিলে যে হঠাৎ, কিন্তু মানে কিছুমান গীত যিসমূহ গীত মানে এনেকুৱা হৈছে তাৰ কোনো মৰ্যাদাটো অলপ বিৰাট হানি হৈছিলে আমাৰ মাজতে কিছুমান গীত। মই এতিয়া গীতবোৰ নাম ক'ব বিচৰা নাই যিহেতু সেইবোৰ গীতত হয়তো ময়ো সংগত কৰিছিলোঁ, গীটাৰ বজাইছিলোঁ, কিন্তু এতিয়া যেনেকৈ মন্তুমণি, নতুন নতুন নাম শুনিছোঁ, নীল আকাশ, তেওঁলোকৰ গীতসমূহ খুব পপুলাৰ। আজি মই মানে এক্সপেক্ট কৰা নাছিলোঁ, মই ভাবিছোঁ যোৱাবাৰ আহোঁতে মই তেনেকুৱা পুৰণা গীত গাইছিলে জিনুমণিয়ে, তো আজি প্ৰণ্যাসী আজি বেলেগ ধৰণৰ গীত। তো আৰু এইখিনিতে আৰু এটা মই কথা কওঁ যে আজিকালি শিল্পীবিলাকৰ মাজত ইজন সিজন শিল্পীৰ মাজত মিলটো কম, কিন্তু নীল আকাশ, কুসুম কৈলাশ, আশ্চৰ্য বৰপাত্ৰ, মন্তুমণি, ৰিদীপ ৰংকিত, ইহঁতৰ মাজত ইমান মিল শান্তনদা, আৰু সেই একতাটো থকাৰ কাৰণে এই ল'ৰাকেইটা খুব জনপ্ৰিয় হৈছে। এইটো খুব ভাল কথা, এইটো খুব এটা আমাৰ ভাল খবৰ আমাৰ কাৰণে। পন্যাসী, মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, মন্তুমণিদাই খুব দুখৰ গান গায়, মানে মই দুখৰ গান মই বুজি পাওঁ,
মানে মধুমণি দাই যোনকেইটা গান গায় এটা আছে ঘুনু খানা কৰি, সেই গানটো মই কান্দি যাওঁগে, একেৰাহে শুনি থাকোঁ সেইটো গান, ইমান ভাল লাগে। কোনটো এটা কোনটো শুনাবা তুমি? দিবানে কোৱা না, ও দিবানে কোৱা না, মোৰ ভালে পোৱা, হাই হাই হসা হৃদয়ৰে ঐ জান, ও তুমি চাই দিলে, হাই হাই মন মোৰ পিছলে, হাই হাই বুকুহে নফৰে ঐ জান, দেহাই বিচাৰে ও তোমাক কাষতে, ও মিঠা তোমাৰ দুগালতে ছবি আঁকি যাম, ও জানই ছবি আঁকি যাম, ও জানই ছবি আঁকি যাম, ও তোমাৰ সঁচা হিয়া, ভালে ভালে পোৱা, হাই হাই আমাৰ জোৰাই যাব ঐ জান, তোমাৰ সঁচা হ'ব ঐ জান, ও সপোনে দি থ'ব কাষলে চপাব, আমাৰ জোৰাই যাব ঐ জান, দুটি মন মিলিব ও দেহায়ে কি হ'ব, ও সপোন নহয় দি থকতো তোমাক সদায় পাম, ও জানই তোমাক সদায় পাম, ও জানই তোমাক সদায় পাম, উভৰা যৌৱনৰে যাজি নৈ পাৰে হম লগে হৈ, তোমাৰে হাততে হাত হৈ, ও দুহাত দিব দূৰলৈ, আমাৰ জীৱনলৈ সুখুব নামিব হাতী হৈ, ভাগৰ ৰাতি মোক ও হেঁচি ধৰিলে, ও তোমাৰ ধুনীয়া মুখনিলে যা ঘূৰি ঘূৰি চাম, ও জানই ঘূৰি ঘূৰি চাম, ও জানই ঘূৰি ঘূৰি চাম, দিবানে কোৱা না, হাই হাই মোৰ ভালে, ৰহিলা কেই নম্বৰ দিব এতিয়া? মই একদম দহৰ ভিতৰত ক'বলৈ গ'লে এশই পাব আৰু, এ দহৰ দহৰ এশ দিছে ডিম্পি, পাৰি জানো ইমান নম্বৰ দিব? এই গেধি মস্ত, এজনী একো ক'ব নোৱাৰে, পাওঁ ন মই দেহা পাওঁ ন, এজনী আমাৰ ৰহিলা বাই মস্ত, আকৌ অকণমান অকণমান কাম নাইকিয়া আছে আৰু, কি কাম নাই কচোন, এইজনী যে বেছি অকণমান উস্তাদি মাৰিব যায়, কাজিয়া নহয় কাজিয়া নহয় আজি কাজিয়া নহয় আজি গান, জিনু মাই কি শুনাবা? যোৱাবাৰ জিনুমাই জিনুমণি বৰুৱা আৰু জিনুমাই বুলি টিম্পিয়ে নাম দিছে, জিনুমণি বৰুৱা যেতিয়া আমাৰ মাজত আহিছিলে, তাই প্ৰিয়ংকা ভঁৰালীৰ গান খুব গায়, নাচি বাগি নাচি বাগি, আৰু নাচ বুলি ক'লে ডিম্পু হেনো সমানে বলিয়া, হয়নে ডিম্পি? তুমি ভাল পোৱা? মই দেখা পাইছোঁ তেওঁলোকক যেতিয়া গান গাই আছে গানৰ লগত, একচুৱেলি ইনভলভমেণ্টটো সাংঘাটিক সিহঁতৰ, সিহঁতৰ মানে গানটো যেনেকৈ আমি মানে অন্তৰত মানে হাৰ্টৰ পৰা লৈ পেলাই গাওঁ, তেনেকৈ তেওঁলোকে যদিও গানটো গাই আছে মানে একদম পূৰা ইনভলভ হৈ গাইছে, সেইটো এটা ভাল লক্ষণ। আৰু নাচিবৰ কাৰণে সকলো কৰিব পাৰে এই দুজনীয়ে বোলে, ডিম্পি হয়নে? হয়। কি কৰা, ক'ত শিকি আছা? মই আচলতে ডান্স শিকা নাই, মই ক্লাছিকেল কথক এটাহে শিকি আছো। নাচ ভাল পোৱা তুমি? বহুত ভাল পাওঁ মই। কিমান ভাল পোৱা? বহুত ভাল পাওঁ। বুজাই দিয়া কিমান ভাল পোৱা আমাক, ইমানটো ভাল পোৱা, ইমানটো ভাল? নহয় নহয় নহয়, পৃথিৱীত যিমান তৰা আছে, পৃথিৱীত যিমান গছৰ পাত আছে, তাতকৈ মানে দুগুণ ভাল পাওঁ। বাহ, সংগীতো ভাল পাওঁ দেই, সংগীতো ভাল নোপোৱা নহয়, কিন্তু প্ৰিয়ংকা বাই কেনেকে ষ্টেজত নাচে সেইটো দেখুৱাই যাব পাৰিবা?
ঠিক আছে চাওঁ আজি নম্বৰ দিম হাসিনুৱে নম্বৰ দিব যে কোনে ভাল নাচিছে হয় হাসিনু মই ৰেডি হাসিনুৱে নম্বৰ আজি মানে লক্ষীমপুৰ লক্ষীমপুৰৰ মানে কম্পিটিশ্যন চান্দনদা আজি চাৰিজনী চাৰিজনী প্ৰিয়ংকা ভৰালি কিন্তু এজনী নহয় তাকে আজি মই ছাৰপ্ৰাইজ হ'লোঁ একেলগে চাৰিজনী প্ৰিয়ংকাক লগ পালোঁ টিকলা প্ৰিয়ংকা হ'লে আৰু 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 প্ৰিয়ংকা ভৰালি গান কোনে জানা মই জানোঁ জানা ঠিক আছে ডিম্পীয়ে গাব আৰু ডিম্পীৰ লগত কোনে গাব মই গাম চবে গাবা ঠিক আছে কি শুনাবা তুমি মেৰা মানদলে দিলে তোমার সুমা পর রকত বিজুলি বাহে মুর দেহ
বঢ়িয়া বঢ়িয়া বঢ়িয়া। এই তুমি বিয়া নাম গাই শুনাইছিলা নহয়, পন্যাসীৰ বাবে এটা বিয়া নাম গোৱা। এদিন দেখিছিলো মই ও চিনেমাৰ হলত, চিনেমা চাই আছিলে চাৰি নম্বৰ বয়ফ্ৰেণ্ডৰ লগত। এনেকুৱাই নে সেই ৰামু কৈছো গুটি বুলি নক'বা দেই, মই একদম কৈছোহে, মই কৈছো গুটি নহয়, মই গুটিটো লগাই দিলে মই মস্ত বেয়া পাওঁ, মানে বৈদ্য বেয়া পাওঁ, মস্ত বেয়া পাওঁ, বৈদ্য বেয়া পায়। ঠিক আছে, কচু গুটি কৈছো আৰু, গাই দিবি গাই দিবি। আমি কাজিয়া পিছত কৰিম, শ্ব' শেষ হোৱাৰ পিছত কাজিয়া কৰিম। বিয়া নাম এটা গোৱা কচুগুটি কাৰণে। কেনু কি কৰি আছে গৈনো ক'ত, তাইনো পাছে পাছে ঘূৰি ফুৰে তোর, কোনেনো আছে গৈ ও চিনেমাৰ হলত, ওই তাই বাহানা ধৰিয়ে যায় মোৰ পাছত। তোমাক শেষ কৰি দিলে জিনুমণি, এটা বিয়া নাম ডিম্পি কাৰণে। হে ৰাম, মোলে সবে কেলে গাল মই কচুগুটি বুলি কোনবা কনচুন তৰদম মুখখন ভাঙি পেলাম গে, কচুগুটি বুলি গলে লাজ পাই ধৰক, এটো গধু হৈছে ন, অ মই গধু হৈছে। বিয়া নাম এটা ইয়া মহাবাহি কত বহি ফেসবুক হোৱাটছআপ খুলি কালো তুমি বিয়া নাম জানা নাই? বিয়া নাম জানা? জানো, এটা শুনাই দিয়া কিবা এটা বিয়া নাম। আই দেউৰে পদুলিতে হালি আছে নন, হালি আছে নন, কলহে কলহে ধালা যমুনা যে জল। যে চাৰিজনী ছোৱালীৰ এটা এটা কাহিনী আছে, একেবাৰে অকণমানি আমাৰ প্ৰজ্ঞাশী, দেউতাক এখন সামান্য ভেঞ্চাৰ স্কুলৰ শিক্ষক, জিনুমণিৰ ঘৰত এজনী গৰু আছে, তাই যি গাখীৰ দিয়ে সেই গাখীৰ বিক্ৰী কৰি ঘৰখন চলে। পন্যাসী বৰুৱা ঘৰখন আমি দেখিছোঁ, এখন উলি যোৱা ঘৰ, কোনোমতে চালি এখনে আছে, বৰ্তমান ঘৰটো পকা কৰি দিম বুলি এজনে কৈছে, যথেষ্ট মৰম দিছে। আৰু ডিম্পীৰ কথাটো আমি জানোৱেই, মাক আৰু ককায়েকৰ সৈতে খুব কষ্টত ডাঙৰ হৈছে। আজি দুমাহ তিনিমাহ আগলৈকে তেওঁলোকৰ জীৱনটো অলপ বেলেগ আছিলে, হঠাৎ তেওঁলোকৰ জীৱনটো এতিয়া সলনি হৈছে। আপোনালোকৰ মৰম, সহায়, সহযোগিতা পাই তেওঁলোকৰ মনত আত্মবিশ্বাস ঘূৰি আহিছে। আজি সেইকাৰণে মোৰ অনুষ্ঠানটোত ক'তো অকণো চকু পানী ওলোৱা নাই, ইমান ধুনীয়া ধুনীয়া গান শুনিছে। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আমি পুনৰ আহিম, আৰু তাৰপিছত অদ্ভুত অদ্ভুত কেতবোৰ কাৰবাৰ আমি এই কণমানিকেইজনীৰ মুখৰ পৰা শুনিম।